অলপ সময়ৰ ভিতৰতে মই কৰিম এতিয়া তাৰমানে ধৰকচোন এইটো হ'ল আমাৰ মুখমণ্ডল আৰু হয়তো মুখমণ্ডলটো তাৰমানে আমাৰ কিবা খহটা হ'লে কিবা হ'লে এইকাৰণে আমি হয়তো ফেচ ৱাছ ব্যৱহাৰ কৰোঁ হয়নে নহয় বা হয়তো তাৰমানে যদি আমাৰ ক'লা দাগ থাকে আৰু কিবা কিবি থাকে আৰু কি সেইকাৰণে যাতে আমি সম্পূৰ্ণ নিৰ্মূল কৰিব পাৰোঁ হয়নে নহয় গতিকে ইয়াৰ কাৰণে আমি ফেচ ৱাছ বিশেষকৈ ব্যৱহাৰ কৰা হয় সকলোৱে ভণ্টি কোৱা হিচাপে হিমালয়াৰ নিম তুলসী হয়নে হয়নে এইটো মই ইয়াতে ৰাখিলোঁ এইটো হ'ল আমাৰ ষ্টাৰ আয়ুৰ্বেদৰ নিম তুলসী এইটো ভাৰতবৰ্ষত জনাজাত এইটো নাজানে এইটো পতঞ্জলিৰ ৰোজ এইটো হ'ল আমাৰ ষ্টাৰ আয়ুৰ্বেদৰ ৰূপশ্ৰী গোলাপৰ পৰা বনাইছে এইটো সেই গোলাপৰ পৰা বনাইছে এতিয়া এইটো হৈছে বেটাৰডিন খাতৰনাক কেমিকেল এই কেমিকেল দি কিনে কাটিলে মেডিকেলত তাৰমানে এইটো ধুব দিয়ে বা হয়তো কাটা চিঙা দিয়ে এই বেটাৰডিন মই ইয়াতে ভৰাইছোঁ এতিয়া মই 10 টোপ মই দিম 1 2 3 4 5 याद धरिब पेला दे সমান দিলো কি হল আমার মুখমণ্ডলটো লেতেৰা হৈ গল হয়নে মুখমণ্ডলটো আমার লেতেৰা হৈ গল ঠিক আছে এতিয়া মই কি কৰিলো ইয়াতে ভাৰতবৰ্ষ ব্ৰেন যেটো এই হিমালয়াৰ নিম তুলসী ইয়াতে মই 3 টকৈ দিলো এটোৰ ওজন হৈছে 50 গ্ৰাম 50 গ্ৰামৰ দাম হৈছে 75 টকা এটো হৈছে আমাৰ ষ্টাৰ আয়ুৰ্বেদৰ নিম তুলসী दागी और चलो धीरे जाना चलो सन्या 2 टोप दिलो এটো দিলো মই 2 टोप এটো হইছে পতঞ্জলির রোজ ভারতবর্ষের ব্র্যান্ড কোনটা বেশি সাফা হচ্ছে এটো হইছে আমার স্টার আয়ুর্বেদর রূপশ্রী আছে এতে কিবা কম বেশি দিছো নাকি সমান দিছে না এতিয়া আমি কি কৰিব লাগিব যেনেকৈ মেসেজ এতিয়া সব অতিফা সেটুই দিছিল কিন্তু না এতিয়া অলপ সময়ৰ ভিতৰত কালাৰৰ মানে ব্যতিক্ৰম হৈছে না এতিয়া এটোৰ দাম হৈছে 50 গ্ৰামৰ দাম 75 টকা এটো 100 গ্ৰামৰ দাম হৈছে 160 টকা দামটো কি বেছি নেকি বেছি হল নেকি 100 গ্রামের দাম 160 টাকা আর এটো হইছে 50 গ্রামের দাম হইছে 75 টাকা 50 গ্রামের দামে 75 টাকা পাঁচ এটা আর বহুত কম হ্যাঁ এতিয়া তো মানে কি এতিয়া সব এটো লাগিব এটা এটো লাগিব তিনিটা এতিয়া তো মানে সেই হিসাবত এটোৰ দাম বহুত কম
ঠিক এইটো লেভেলতে একেবাৰে কম দামত ৰাখিছে, কিন্তু এইটো আপুনি আইডিত কিমান পাব হেল্ল' চাওকচোন। তাৰমানে কি এইটোৰ ৰং আৰু এইটোৰ ৰং বা এইটোৰ ৰং বা এইটোৰ ৰং ডিফাৰেঞ্চ হৈছে নে নাই? এতিয়া তাৰমানে আমি কোনটো ইউজ কৰাটো ভাল। আৰু এইটো তাৰমানে কি 100 গ্ৰামৰ দাম হৈ আছে কি 160 টকা, এইটো আপুনি আইডিত পাই আছে 96 টকা, আৰু লগত GST থাকিব 5 টকা, 101 টকা, তাৰপিছতো পইচা সোমাব। এতিয়া তাৰমানে আমি এইটো লোৱাটো ভাল না এইটো লোৱাটো ভাল? এইটোৱে ভাল ষ্টাৰ্টটো হা, এইটোতো সকলোৱে ক'ব চাপা বেছি হৈছে, এইটো চাওক, এইটো খোলা হৈ আছে, এইটো চাপা হৈছে। এতিয়া চাওক, এইটো কি কৈছে নিম তুলসী, এইটোৱে নিম তুলসী হয়নে? এইটো অলপমান আপুনি চেণ্টটো চাওকচোন কেনেকুৱা, নিম তুলসী আছে না নাই বা কি কম। আপুনি চাওক, এইটো চাওক, এতিয়া এইটো হ'ল আমাৰ ষ্টাৰ আয়ুৰ্বেদৰ, এইটো বেছি, ইহঁতকো দেখাওক। এতিয়া তাৰমানে কি আচলতে তাৰমানে ইয়াতে নিম তুলসী আছে, তাৰমানে ইয়াতে নিম তুলসী নাই, ব্ৰেইনটোত চলি আছে সকলোৱে কৈছে হা। এতিয়া ৰোজ মানে কি গোলাপ, এইটো শুনি চাওকচোন, গোলাপ আছে নেকি? আছে কম। এইটো চাওকচোন আমাৰ ষ্টাৰ আয়ুৰ্বেদৰ, আপুনি চাওক হয় নেকি? এইটো চোৱা, এইটো কিন্তু গোলাপৰ পোৱা নাই নেকি? এইটো চোৱাচোন, তাৰমানে এইটো আপুনি চেণ্ট পাইছে, এইটো বেটাৰ দেন আৰু পতঞ্জলি কে हो यो स्टार स्टार इटो यो तो यो সঠিক বস্তু আছে একদম ষ্টাৰ আয়ুৰ্বেদৰ একদম সঠিক বস্তু। এতিয়া এতিয়া আপোনালোকে তাৰমানে কি চাওক, এতিয়া আমাৰ এই ষ্টাৰ আয়ুৰ্বেদৰ বস্তু ল'লে কিবা অসুবিধা হ'ব নেকি? অকল মাত্ৰ এইটোৱে নহয়, আমি ডাইৰেক্ট ইউজ কৰাই দেখাই দিওঁ। যদি এতিয়া যদি কয় যে মই মুখত দি কৰিম, কৰিব পাৰোঁ। এতিয়া তোমাৰ কেনেকুৱা লাগি আছে, তুমি এটা কাম কৰা, সেইটো লৈ যোৱা, সেইটো লোৱা, হাতত লোৱা, তুমি লোৱা, একবাৰতে দাগ নাযায়, মিহি হ'ব না, লগৰ পিছত এনে গম পোৱা যায়, অলপ হ'লে গম পোৱা যায়।